আমি বিভিন্ন মাধ্যমৰ বিদ্যালয় আমি পৰিচালনা কৰি আছো গতিকে আমি অসমীয়া মাধ্যমৰ স্কুল বেংগলী মাধ্যমৰ স্কুল মানে হিন্দী মাধ্যমৰ স্কুল বড়ো মাধ্যমৰ স্কুল গাৰো মাধ্যমৰ স্কুল বিভিন্ন মাধ্যমৰ স্কুল আমাৰ চিবিআইয়ে কি কয় পৰিচালনা আমি কৰিয়ে আছো তাত মাত্ৰ এটা ওপৰঞ্চি সংযোজন যে প্ৰত্যেকটো সমষ্টিত এটা এটাকৈ চিবিএছইৰ বিদ্যালয়ো থাকিব সিমানেই কথা তাৰপিছত মাধ্যমটো কি হ'ব কাৰণ ভাষাৰ কথা আহি আছে গতিকে স্কুল পৰ্যায়ৰ পৰা তাত বাৰু বেচিক লেংগুৱেজ হিচাপেতো নিশ্চিতভাৱে অসমীয়া ভাষা নহ'ব সেইখিনি চিবিএছইৰ সেইখিনি ইংৰাজী মাধ্যমৰ স্কুল গতিকে তেনে ক্ষেত্ৰত যদি এই ক্ষেত্ৰত ভাষাৰ মানে নাই নাই ভাষাৰ কাৰণে ছাত্ৰ ছাত্ৰীখিনি নহয় ছাত্ৰ ছাত্ৰীৰ কাৰণেহে ভাষা গতিকে ভাষাটোৰ কাৰণে ছাত্ৰ ছাত্ৰীখিনি নহয় ভাষা সুৰক্ষা কৰিবৰ কাৰণে আমি ছাত্ৰ ছাত্ৰীক ব্যৱহাৰ কৰিব নালাগে আমি ভাষাটোক ছাত্ৰ ছাত্ৰীক শিক্ষাদান কৰাৰ কাৰণে ব্যৱহাৰ কৰিব লাগে আৰু তাৰ কাৰণে মাতৃভাষাত শিক্ষা প্ৰদানৰ কাৰণে আমি মানে ব্যৱস্থা গ্ৰহণ কৰিছোঁৱেই এটা কথা মনত ৰাখিব যে আজিৰ তাৰিখত আমি সৰ্বভাৰতীয় যিবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা আনকি আমাৰ ৰাজ্যৰো যিবিলাক প্ৰতিযোগিতামূলক পৰীক্ষা যি প্ৰতিযোগিতামূলক পৰীক্ষাৰ জৰিয়তে মেডিকেলত নামভৰ্তি হয় ইঞ্জিনিয়াৰিঙত নামভৰ্তি হয় তাত আমাৰ চৰকাৰী আমাৰ অসমীয়া মাধ্যমৰ স্কুলবিলাক পিছ পৰি গৈছে যিখিনিয়ে কমন এণ্ট্ৰেঞ্চ টেষ্ট ইঞ্জিনিয়াৰিঙৰ কাৰণে পাছ কৰিছে তাত অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয় অসমীয়া মাধ্যমৰ ভাল বিদ্যালয়ো আছে বেচৰকাৰী খণ্ডত আছে কিন্তু অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ৰ পৰা উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ সংখ্যা 100 জনত মাত্ৰ 15 জন।